সকলোকে কন্দুৱাই অৱশেষত চিৰদিনৰ বাবে গুচি গ'ল বিজেপি জ্যেষ্ঠ নেতা ৰঞ্জিত ঠাকুৰীয়া। যোৱা বহুদিন ধৰি ৰঞ্জিত ঠাকুৰীয়াৰ স্বাস্থ্যৰ অসুস্থতা হৈ আছিল। অৱশেষত আজি দিনটোতে নিজৰ ঘৰতে শেষ নিশ্বাস ত্যাগ কৰে ৰঞ্জিত ঠাকুৰীয়াই। তেখেতৰ অকাল মৃত্যুত সকলো বিজেপি কৰ্মকৰ্তাই দুখ প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে ৰঞ্জিত ঠাকুৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ এজন জ্যেষ্ঠ নেতা আছিল। তেখেতৰ মৃত্যুৱে এক শূন্যহীনতা কৰি তুলিছে ভাৰতীয় জনতা পাৰ্টীৰ আন কৰ্মীসকলক। সকলোৰে বাবে এটা অপূৰণীয় ক্ষতি। দলৰ এগৰাকী নীৰৱ আৰু একনিষ্ঠ সেৱক ৰূপে ৰঞ্জিত ঠাকুৰীয়াই। চ' বন্ধুসকল, আপোনালোকে সকলোৱে প্ৰাৰ্থনা কৰক যাতে তেখেতৰ বিদেশী আত্মাই চিৰশান্তি লাভ কৰে। ভিডিঅ'টো একেলগে চাবলৈ ধন্যবাদ থাকিলে। যিমান পাৰে সিমান শ্বেয়াৰ কৰক। জয় অসম।